যিমানে আপোন নহওক পাপা, বিপদক সদায় আঁতৰত ৰখাই ভাল, তাক ইয়াৰ পৰা খেদিমেই। আপুনি আগতে ছিটুৱেশ্যনক যেনেকৈ ৰিয়েক্ট কৰিছিল এতিয়া তাৰ উল্টাটো কৰিব লাগিব। তুমি পাৰিবা জানো? ময়ে ইমান বুজাই বুজাই তাইক নোৱাৰিলোঁ। খঙতে আকৌ হস্পিটেলাইজ কৰি নিদিবি, নহ'লে নিশিতাৰ প্ৰেম বাঢ়িবহে। জোনাকী কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।